স্বাগতম জনাইছো শ্রী রাম মহাপর্ব আৰু ঐতিহাসিক খনৰ বাবে সমগ্র দেশ সমগ্র বিশ্বয় বিশ্বৰ সনাতন সংস্কৃতিৰ বিচাৰি সকলোকে অপেক্ষা কৰিছে কাইলৈ দুপৰীয়া প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাত নৱনিৰ্মিত মন্দিৰত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু ইতিমধ্যে আজিৰ দিনটো এটা কম গুৰুত্বপূৰ্ণ দিন নহয় 70টা বছৰৰ পিছত টেণ্টত অস্থায়ী মন্দিৰত থকা ৰামলালা বিৰাজমান আজি মূল ভৱনত আজি প্ৰতিষ্ঠা কৰা হৈছে এই ৰামলালা বিৰাজমানকে আজি 70 বছৰ পূৰ্বে যেতিয়া এক বিতৰ্কিত পৰিস্থিতিত ৰাম মন্দিৰৰ পৰা বাহিৰলৈ উলিয়াই অনা হৈছিল আৰু তাৰ পিছত টেণ্টৰ তলতে তাত পূজা অৰ্চনা কৰি আছিল সেই সময়ছোৱাত নিৰ্মোহী আখৰা আৰু তেওঁলোকৰ সৈতে জড়িত লোকসকলে তাত মহন্ত দাস বা অন্যান্য যিসকল লোক আছিল তেওঁলোকৰ সম্পদ ৰায় তেওঁলোকৰ জৰিয়তে তাতেই পূজা অৰ্চনা কৰা হৈছিল পৰৱৰ্তী পৰ্যায়ত নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছিল আৰু অস্থায়ীভাৱে এক চালিৰ ব্যৱস্থা কৰা হৈছিল আৰু তাতেই আছিল আৰু আজি এই সন্ধিয়া আৰতি আমি দৃশ্য দেখুৱাইছোঁ আৰু এই সন্ধিয়া আৰতিৰ মাজেৰে ৰামলালা বিৰাজমানক এই ভৱনত প্ৰতিষ্ঠা কৰা হ'ল এইটো এটা গুৰুত্বপূৰ্ণ কথা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা যোৱা 70টা বছৰে অযোধ্যালৈ লোকসকল যায় আৰু ভঙা ইটাৰ টুকুৰা ভঙা মন্দিৰৰ ধ্বংসাৱশেষ এনেধৰণৰ এক ভঙা চিঙা পৰিৱেশৰ মাজত ৰামলালা ত্ৰিপাল এখনেৰে ঢাকি থোৱা থাকে এখন কাপোৰেৰে ওপৰত এটা আচ্ছাদন দি থৈ দিয়া থাকে আৰু তাতেই পূজা অৰ্চনা অস্থায়ীভাৱে কৰে বিভিন্ন সময়ত ৰামলালাৰ ওচৰলৈ যোৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছিল নিৰাপত্তা বাহিনী আছিল কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী আছিল আৰু ৰামলালা আছিল এক প্ৰতীক আচলতে ভগৱান শ্ৰী ৰামচন্দ্ৰৰ হৈ ৰাম মন্দিৰৰ হৈ অযোধ্যাবাসীৰ হৈ আইনী যুঁজখন ৰামলালাই যুঁজিছিল ৰামলালাৰ হৈ আবেদন কৰা হৈছিল আৰু এই সমগ্ৰ যুঁজত প্ৰতীকী শক্তি আছিল যি শক্তিক লৈ মানুহে যুঁজখন আগুৱাই নিছিল সেয়া আছিল ৰামলালা বিৰাজমান যাৰ আজি অযোধ্যাৰ নৱনিৰ্মিত মন্দিৰত প্ৰতিষ্ঠা সম্পন্ন হ'ল এইখন অত্যন্ত গুৰুত্বপূৰ্ণ কথা আমি দৃশ্য দেখুৱাই থাকিম এই মুহূৰ্তত সেই পূজা অৰ্চনা সৰজু নদীৰ বিখ্যাত সৰজু নদীৰ পাৰৰ এই ঘাট এই ঘাটতেই ভগৱান ৰামচন্দ্ৰই সীতাদেৱীক উদ্ধাৰ কৰি উভতি অহাৰ পাছত অযোধ্যাবাসীয়ে দীপাৱলীৰ আয়োজন কৰিছিল আৰু তেতিয়াৰ পৰা পৰম্পৰাগতভাৱে এই যি সন্ধিয়া আৰতি অৰ্চনা কৰা হয় আৰু এই অৰ্চনাৰ দৃশ্য আমি একে সময়তে দেখুৱাই থাকিম কিন্তু ইতিমধ্যেই ৰামলালাৰ মূৰ্তি আনি মন্দিৰত স্থাপন কৰা হ'ল ইতিমধ্যেই তাত বিভিন্ন ধৰণৰ দৈনিক কাৰ্যসূচীসমূহ চলাই থকা হৈছে প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাকমুহূৰ্তৰ ইতিমধ্যে আজি সন্ধিয়া এই শ্ব' আৰম্ভ কৰাৰ ক্ষন্তেক সময়ৰ পূৰ্বে ৰামলালা বিৰাজমানক প্ৰতিষ্ঠা কৰা হৈছে আৰু কাইলৈ এই যি অনুষ্ঠান আজি ক্ষন্তেক সময়ৰ পূৰ্বেও আমাৰ সাংবাদিক গীতাশ্ৰীয়ে দেখুৱাইছে গীতাশ্ৰী দীৰ্ঘদিন ধৰি আছে আমাৰ জ্যেষ্ঠ সাংবাদিক পাৰ্থজ্যোতি বৰাও আছিল তেওঁলোকে আমাক সমগ্ৰ দৃশ্য দেখুৱাইছে এই মুহূৰ্তত মায়াময় হৈ পৰিছে আলোকসজ্জা বন্তি আৰতি ধূপ ধূনা নৈবদ্যৰে এক মায়াময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু এই ক্ষণটোৰ কাৰণেই সমগ্ৰ বিশ্বৰ সনাতন সংস্কৃতিৰ বিশ্বাসী লোকসকলে অপেক্ষা কৰিছিল এক গুৰুত্বপূৰ্ণ ক্ষম মোৰ সৈতে কেইবাজনো বিশিষ্ট ব্যক্তি আছে ডক্টৰ ৰবীন শৰ্মা ডাঙৰীয়া মই স্বাগতম জনাইছোঁ বৌদ্ধিক প্ৰমুখ উত্তৰ পূৰ্বাঞ্চল ভাৰতীয় ইতিহাস সংকলন সমিতি আমি আপোনাৰ সৈতেও কথা পাতিম ডক্টৰ গজেন্দ্ৰ অধিকাৰী সভাপতি অসম ইতিহাস সংকলন সমিতি অধিকাৰী ডাঙৰীয়া আমাৰ সৈতে পূৰ্বেও আছিল অসমৰ সৈতে ৰাম ৰামায়ণৰ কি সম্পৰ্ক আমি কথা পাতিম মোৰ সৈতে বলেন বৈশ্য ডাঙৰীয়া আছে ৰাজ্যিক সচিব বিশ্ব হিন্দু মহাসংঘ দীঘলীয়া দিন ধৰি এই যি আন্দোলন এই আন্দোলনৰ সৈতে জড়িত মোৰ সৈতে কংকনা গোস্বামী ডাঙৰীয়ানী আছে ভাৰতীয় জনতা পাৰ্টী অসম ৰাজ্যিক সমিতিৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে গীতাশ্ৰী সংযুক্ত হৈছে অযোধ্যাৰ পৰা স্বাগতম জনাইছোঁ মোৰ সৈতে বিজিত দাস আছে বিজিত দাস ৰাম জন্মভূমি আন্দোলনত 1992 চন ক'বলৈ গ'লে 1988-89 চনৰ পৰা যি শক্তিশালী আন্দোলন আৰম্ভ হৈছিল সেই আন্দোলনত অসমৰ বহু লোকৰ অৱদান আছিল দুদিনৰ পূৰ্বে মাত্ৰ মই শ্ব' কৰিছিলোঁ অসমীয়া ভাষাতেই কথা কয় মহামণ্ডলেশ্বৰ নিৰ্মোহী আখৰাৰ মোৰ সৈতে সংযুক্ত হৈ আছিল স্বামীজী তেখেতে অসমীয়াও ক'ব জানে অসমত ইমান তেখেতসকলৰ সম্পৰ্ক আছে নিৰ্মোহী আখৰাৰ শ্ৰী মহামণ্ডলেশ্বৰ দায়িত্বত আছিল বিজিত দাস ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈছে কৰিমগঞ্জৰ পৰা যি 1992 চনৰ বা তাৰ আগৰে আৰু পিছতো এই ৰাম জন্মভূমি আন্দোলনৰ সৈতে জড়িত হৈ আছিল প্ৰকাশ কুমাৰ বৈদ মোৰ সৈতে সংযুক্ত হৈছে তেওঁ সভাপতি ইণ্টাৰনেশ্যনেল বেইছ ফেডাৰেশ্যন তেওঁ তিনিচুকীয়াৰ পৰা আৰু প্ৰীতম কুণ্ডু মোৰ সৈতে সংযুক্ত হৈ আছে আমি কথা পাতিম মই প্ৰথমতে আহিছোঁ ডক্টৰ ৰবীন শৰ্মা ডাঙৰীয়া আছিলে ৰবীন শৰ্মা ডাঙৰীয়া নিতান্তই ক'বলৈ গ'লে প্ৰতিজন হিন্দু কৃষ্টি সংস্কৃতি ধৰ্মত সনাতন ধৰ্মত বিশ্বাসী লোকৰ বাবে আজি কাইলৈ দিনটোৰ বাবে এক এতিয়া গৌৰৱ উজ্জ্বল মুহূৰ্তৰ বাবে এক প্ৰতীক্ষা আৰু কাইলৈ সুকলমে অনুষ্ঠান সমাপন হ'ব তাত কোনো ধৰণৰ সন্দেহ নাই তাৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে আৰু ভগৱান ৰামচন্দ্ৰক পুনৰ প্ৰতিষ্ঠা কৰা
ভগবান রাম কেবল মাত্র এজন ধর্ম গুরু বা আমার এজন উপাস্য দেবতাই নহয় ভগবান রামচন্দ্র আমি আমার সমগ্র সংস্কৃতির এজন ব্যক্তি আর আমি রাজনৈতিকভাবেও চর্চা করা হয় আনকি মহাত্মা গান্ধীও রামরাজ্য স্থাপনের কথা কৈছিলে মহাত্মা গান্ধী রামরাজ্যের আটাইতকৈ শক্তিশালী এডভোকেট আছিল এডভোকেসি করেছিল জীবন গতি বিভিন্ন দিকরে ভগবান রামচন্দ্র আমার জীবনত আহে আহে কুহে কুহে সোমাই আছে আনকি অসমতো আমি তুলসীর তলত প্রার্থনা করতো ভগবান শ্রীরামচন্দ্রর কথা কো আমার ঘোষাত মাধবগুরুয়ে শঙ্করদেবর শঙ্করগুরুয়ে নাট রচনা করে থাকে গেছে রাম বিজয় মাধবগুরুয়ে ঘোষাত আমি রামর বর্ণনা রামর প্রতি আমার সেবা কেন আমি আগবাবলে কই থাকে গেছে গতি বিভিন্ন ধরনের সংপৃক্ত হয়ে আছে এই মুহূর্ত মানে প্রথমতে আপনার ব্যক্তিগত অনুভব জানি বিচার ধন্যবাদ আজির এই পবিত্র ক্ষণত রামলালার প্রতিস্থাপনের প্রাক মুহূর্ত মানে প্রথমতে নামগুহার আমার সন্ত কবি মাধবদেব রচিত নামগুহার এটি পদ উল্লেখ করব বিচারিছো তেখেতে কইছে ঘোষার একেবারে শেষত সমস্ত ধর্মর উপরে বসিয়া রাম নাম প্রকাশ হয় সকলো ধর্মর একেবারে শ্রেষ্ঠতম যেটি প্রকাশ সেই প্রকাশটি হল রাম আর এই রামর নাম যিজনে লয় মাধবদেবে নিজে কইছে তার আর কাক ভয় আর কোনো ভয় করবলগিয়া তেওঁৰ কোনো অস্তিত্ব নাথাকে সেইভাবে এই বৈষ্ণব কবিগৰাকীয়ে নামঘোষাত কৃষ্ণৰ চৰণ বৰ্ণনাৰে তেখেতে নামঘোষা আৰম্ভ কৰিছে কিন্তু ৰাম নামৰ ধ্বনিৰে কেৱল ৰাম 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 লোকঘোষাৰেই তেওঁ নামঘোষাখন সামৰণি মানিছে ডক্টৰ বাণীকান্ত কাকতীয়ে এই প্ৰসংগত কৈছিল যেন শাওণ পক্ষীয়ে যেনেকৈ তেওঁৰ মৃত্যুৰ সময়ত আকাশতে গীত গায় নাইকিয়া হৈ যায় আকাশত বিলীন হৈ যায় যেন মাধবদেবেও কবি মাধবদেবও নামঘোষাত রাম নাম উচ্চারণের জড়িয়ে রামর জড়িয়ে ঈশ্বরের প্রাপ্তিত বিলীন হয়ে যাবলে প্রয়াস করেছিল গতি এনে এগারী আধ্যাত্ম সুবরণ আর রাম মন্দিরের জড়িত হয়ে আজির যে পরিবেশ এই পরিবেশের পরিপ্রেক্ষিত দুটামান কথা নতুনক আমি ভাবিব লাগিব যে কিছুমান বিশেষ বিশেষ বৌদ্ধিক মন্থনত এইটি নিশ্চিত করবলে চেষ্টা করা হয়েছে যেন অসমত রামর অস্তিত্ব সম্পর্কে এক ধুয়লি কুয়লি এক পরিবেশর রচনা হয়েছে যেন রামায়ণর মাধব কন্দলে 1400 শতিকাত রচনা করা রামায়ণখনের পিছরপরাহে যেন রামর বা রামায়ণের কাহিনীভাগ আহে তার আগত যেন রামর কোনো অস্তিত্ব নাছিল এনেকা একটা ধারণাও ব্যক্ত হবলে ধরেছে কিন্তু আসলতে এটু ঠিক নহয় এটু একটা অর্ধসত্য কারণ 1400 শতিকাত মাধব কন্দলীয়া যখন রামায়ণের কথা আমি পাও সেই রামায়ণ একদিনে ভূমিত চিঠি পেলা নাছিল আর মাধব কন্দলীয়েও সেই রামায়ণ কোনো ভারতবর্ষের কোনো প্রান্তরপা সংস্কৃতরপর বুকুত সাবতি লি করার প্রেরণা তেনকা কোনো ধরনের পরিবেশ পয়া নাছিল আসলতে রামর বিষয়ে বা রামায়ণের যুক্ত চর্চা এই চর্চাটো মাধব কন্দলীয় রামায়ণের বহু বছর আগরপরা বহু আগরপরাই ইয়াত সন্ধালনীভাবে চলি আছে আমি লোকজীবনের ফল ফলে যদি চাও তেতিয়া লোকজীবনের মাজত রামায়ণের প্রভাব বা রামর প্রভাবটো অতি ব্যাপকভাবে মন্থিত হয়ে আছে বিস্তৃত হয়ে আছে আমি প্রতিটি কথাতে আমি লোকভাষাতে সেই রামও নাই সেই অযোধ্যাও নাই সেই আই সীতা পাতালে লুকাও ইত্যাদিবিলাক কথা যে আমি কওঁ এইটো অকল রামায়ণ পড়ি মাধব কন্দলীয় রামায়ণখন এটা বৌদ্ধিক গ্রন্থ এই গ্রন্থখন কেবল বৌদ্ধিক চর্চার কারণেহে দাঁত লিখা হয়েছিল বৌদ্ধিকভাবে ব্যপ্ত মানুষখিনিয়ে সেই রামায়ণখন বিষয়ে জানিছিল সাধারণ মানুষে কিন্তু সেইটো কোনো জনা নাছিল কিন্তু কি উপায়ে লোকভাষাত কেনেকৈ এই কথাবিলাক আহিল এই কথাবিলাক কিন্তু আমাক বুঝায় যে রামৰ রামায়ণ রচনার আগতে আগরপরাই রামর যেটো সন্ধালনি যেটো রূপ তার যেটো বাংময় বিহুত রাম আছে আমার বিয়াত রাম আছে আমার প্রার্থনাত রাম আছে সেইটোৱে মানে রামায়ণৰ বাহিৰেও আমি শ্রাদ্ধপিণ্ড করো এই যে শ্রাদ্ধপিণ্ডত যিখিনি আমি আচার হেৰি কৰো সেই আচারখিনি তাহানি সরজু নদীর পারত মানে রামচন্দ্রই দশরথক যে পিণ্ডদান করেছিল আর সেই পিণ্ডর যে রূপ সেই রূপে আমার আজিও আমার প্রচলিত হয়ে আছে যুক্ত রামায়ণ রচনা করার বহু আগরপরাই ইয়াত প্রচলিত হয়ে আছে যেনেকে পিণ্ডটো আমি গয়ার ফেলে ঠেলি দিও ইয়াত থাকলেও ঠেলি দিও আর রামচন্দ্রও দশরথর পিণ্ডটো গয়ার ফেলে ঠেলি দিছিল এই রামায়ণত লেখা আছে বর্ণিত আছে ঠিক তেনেদরে আসলতে মই যেটো ভাবো যে অসমত বহু বছৰৰ রামায়ণ রচনা করার বহু আগরপরাই অসমত এটা
ডাঙৰ লোক সংস্কৃতিৰ মাধ্যম কিছুমান আছিল। তাৰ ভিতৰত প্ৰধান মাধ্যমটো আছিল ওজাপালি। ওজাপালিৰ তিনিটা ভাগ, আমি দুটা ভাগৰ কথা বিশেষকৈ জানো, যে এটা হ'ল ব্যাস ওজা, তেওঁলোকে মহাভাৰতৰ পদবিলাক গায়, আৰু আনটো হ'ল শুকনানী ওজা, যিয়ে মনসা পূজা গায়। কিন্তু তাৰ উপৰিও আৰু এটা ওজাপালিৰ এটা ৰূপ এটা আছিল, সেইটো হ'ল ৰাইমন গোৱা ওজাপালি। তেওঁলোকে কেৱল ৰামায়ণকে গাইছিল, অৰ্থাৎ মূল ৰামায়ণৰ পৰিৱেশটোক সমাজৰ মাজলৈ, জনসাধাৰণৰ মাজলৈ বিয়পোৱাৰ ক্ষেত্ৰত এই ৰাইমন ওজাপালিসকলে ৰাইমন সংগীতে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিছিল। আমাৰ পুৰণি পুথিত আছে, উল্লেখ আছে, যে আমি যদিও ভাবোঁ যে ভাৰতৰ লগত আমাৰ কোনো ধৰণৰ সংযোগ নাই, আমি অসমখন বেলেগ, ভাৰতখন বেলেগ, তেনেকুৱা কিন্তু কথা নহয়। আমাৰ কাৰ্বিসকলৰ তেওঁলোকৰ মোটামুটি এটা লোকসংগীত, নাট্য আচলতে ডান্স ফৰ্ম এটা তেওঁলোকৰ আছিলে, ড্ৰামা ফৰ্ম তেওঁলোকৰো আছিলে, চাবিন আলোন বুলি তেওঁলোকৰ, এতিয়াও তেওঁলোকে কৰে, তেওঁলোকে এতিয়াও আজিৰ তাৰিখতো বৰপেটা অঞ্চলত এটা প্ৰচলিত ভাল লোকগীত আছে, মই উল্লেখ কৰিছোঁ এই প্ৰসংগত, লোকগীত যে তেওঁলোকে আয়তীসকলে গায়, মানে প্ৰভু ৰামচন্দ্ৰ যেতিয়া সীতাক লৈ যোৱা হয়, লৈ যোৱাৰ ক্ষেত্ৰত আয়তীসকলে মানে গীত গাই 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 কয় যে হেৰি, হনুমান সাগৰ বান্ধা চাওঁ, জানকীক উদ্ধাৰিব ৰণ কৰিবা যাওঁ, হনুমান সাগৰ বান্ধা চাওঁ, জানকীক উদ্ধাৰিব ৰণ কৰিবা যাওঁ। এইবিলাক লোকভাষা, লোকভাষাত লোকবাংময় হৈ বিচলিত হৈ আছে ৰামৰ কথা। কিন্তু বৈষ্ণৱ যুগত কৃষ্ণ আৰু ৰাম অভেদ্যভাৱে, একাত্মভাৱে তাত পৰিৱেশিত হোৱাৰ কাৰণে হয়তো বহুতে ভাবে যে বৈষ্ণৱ যুগৰ পৰা ৰামায়ণৰ চৰ্চাটো হৈছে। কিন্তু আমি দুৰ্গা পূজা পাতোঁ, আমি ভগৱান শ্ৰীৰামচন্দ্ৰই পতা দুৰ্গা পূজাটোৱে পাতোঁ, যদিও আমাৰ ইয়াত কামাখ্যা ধাম আছে, কামাখ্যা ধামত আমি চ'ত মাহত পূজা পাতোঁ। হয়, মই আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিম আপোনাৰ ওচৰলৈ, ডক্টৰ গজেন্দ্ৰ অধিকাৰী ডাঙৰীয়া, একেই কথা, একেটা বিষয়, আমাৰ লোক সংস্কৃতি সমৃদ্ধ হৈ আছে আৰু বিভিন্ন ইতিহাসত ইয়াৰ উল্লেখো আছে। ধন্যবাদ, মই আটাইকৈ ধন্যবাদ দিছোঁ। এনেকুৱা এটা পবিত্ৰ কথা, পবিত্ৰ ৰাম নাম পাতিলেই যিহেতুকে সমস্ত পাপ ক্ষয় হয় বুলি কৈছে, ৰাম নামে ৰাম নামে মৰণামাৰে পাপক কৰে ক্ষয়। ৰবীন্দ্ৰই যিটো নামঘোষাৰ কথা কৈছিলে, তাতে এটা পদ তেনেকৈ দিছিলে আমাৰ মাধৱদেৱে, যে ৰাম নামে মৰণামাৰে পাতক কৰে ক্ষয়। যি হওক, আপুনি চাব যে কেৱল অসমে নহয়, অসম আৰু ভাৰতবৰ্ষই নহয়, সমগ্ৰ ছাউথ ইষ্ট এছিয়াত আৰু সমগ্ৰ এছিয়াতে এই ৰাম নামে এনেধৰণে প্ৰভাৱ পেলাইছিল আৰু কি ধৰণে প্ৰভাৱ পেলাইছিল সেই সম্পৰ্কীয় এখন আলোচনা চক্ৰ হৈছিল 1980 চনত নতুন দিল্লীত সাহিত্য একাডেমীয়ে পাতিছিল। তাৰ যিবিলাক পেপাৰ হৈছে, সেইবিলাক পেপাৰ লৈ এখন কিতাপ হৈছে, তাৰ নাম হৈছে ৰামায়ণ ইন এছিয়া। তাত যিগৰাকীয়ে আমাৰ ছেক্ৰেটাৰী, তেখেতে এটা বাক্য ক'লে যে ৰাম এই শব্দটো সৰ্বসাধাৰণ মানুহৰ কাৰণে, যিবিলাক ইলিটাৰেট মানুহ, জনসাধাৰণ, তেওঁলোকৰ কাৰণে বিখ্যাত আৰু পণ্ডিতসকলৰ যিটো ওম, এই শব্দটোৰ এটা বেলেগ পৰিভাষা হৈ গৈছে, এই শব্দটোৰ বিকল্প হিচাপে ৰাম ব্যৱহাৰ হৈছিল, এইবুলি তেওঁ তাৰ পৰিভাষাত কথাটো কৈছে। আৰু সেইটো আমাৰ দেখাও যায়, কাৰণ কিয়, ৰামৰ কথাবোৰ আপুনি কেৱল লোকভাষাত, এখেতে ঠিকেই কৈছে, যেতিয়া কোনো ঘটনাৰ যদি ঐতিহাসিক গুৰুত্ব বুজিব লগা হয়, তেনে প্ৰথমে আমি সেই গুৰুত্বটো, এই ঘটনাটোৱে, সেই কাহিনীখিনিয়ে লোকসমাজত কি ধৰণে প্ৰভাৱ পেলায় তাৰ ওপৰত প্ৰথম চকু দিব লগা হয়। এই অৰ্থত দেখা গৈছে যে আমি বুৰঞ্জীৰ ফালৰ পৰা যদি চাওঁ, তেতিয়াহ'লে ভাৰতবৰ্ষৰ যিবিলাক আমি বিশেষকৈ শিলালেখ আৰু তাম্ৰলেখ পাইছোঁ, তাৰবিলাকৰ ভিতৰত আমি একেবাৰে তৃতীয় শতিকাৰ মৌৰ্য সম্ৰাট দশৰথৰ নাম এটা পাইছোঁ আমি, দশৰথৰ নাম পোৱা গৈছে, সেইটো তৃতীয় শতিকাতে পোৱা গৈছে। আকৌ আমি অষ্টম শতিকাত পাইছোঁ আমি ৰাজস্থানৰ কেইবাখনো শিলালিপিত, তাত আনকি দিলীপ, ৰঘুবংশৰ দিলীপ ৰজাৰ নাম উল্লেখ কৰিব কৰা আছে। তেনেকৈ মই আগৰ হেৰিটোত কৈছিলোঁ, আমাৰ আগৰ বক্তব্যত, পৰহিৰ বক্তব্যত মই কৈছিলোঁ যে কেনেকৈ আহোম ৰজাসকলে দি প্ৰদান কৰা শিলালিপি আৰু তাম্ৰলিপিসমূহৰ অন্তত 8খনত, সেইখন লাগিলে কামাখ্যা দেৱীৰ মন্দিৰৰ কাৰণে উৎসৰ্গ, কামাখ্যা মন্দিৰৰ যিখন আৰম্ভ হৈছে শ্ৰীৰামেৰে, গতিকে বুজা যায় যে ৰামৰ প্ৰভাৱটো কিমান আছিল। আৰু ৰবীন্দ্ৰ শৰ্মাই ঠিক কথাকে কৈছে যে মাধৱ কণ্ডলীৰ কথাটো আমাৰ শংকৰদেৱেও কৈ গৈছে যে পূৰ্বকবি অপ্ৰমাদী মাধৱ কণ্ডলী আদি পদে বিৰচিলা ৰাম কথা, হস্তিল দেখিয়ালে দ সখাজনৰ ফাৰে মাৰ্গ মোৰ ভৈল তেহনৈ অৱস্থা।
শঙ্করদেব মহাপুরুষ শঙ্করদেবের স্বীকৃতি দিয়ে যাওয়া মাধব কন্দলিয়ে এখেতে কোয়ার দরে এদিনতে সেই পড়ি বা কারোবার কিনা টানত পড়ি করা নাই মহামানিক্য মহামানিক্য সেইগী এগারী জনজাতীয় রজা আছে মহামানিক্য জনজাতীয় রজা জনের পৃষ্ঠপোষকতা পাই রামর রামায়ণ অনুবাদ করেছে মানে বুঝা গেল যে সেই রজাগিয়ে তেনেকা এখন শাসন যন্ত্রর কথা বিচারিছে যে পলিটিটো কেনেকুয়া হব রাজ্যর বিচার ব্যবস্থা কেনেকুয়া হব ধর্মর কারণে মহামানিক্য সমগ্র দেশের বৈদিক পণ্ডিত সকলক নিমন্ত্রণও করে আনিছিল সেটা করেছিল আর নয় আপনি যদি কেবল রামায়ণখন অনুবাদ করার কারণে এখেতক পৃষ্ঠপোষকতা কেউ আগবালে কারণ রজাই কেউ অকারণত কাম নকরে সদায় একটা স্বার্থ থাকে মহামানিক্য দেখিলে যে হাতত একটা মডেলিটিস নাই কেনেকে রাজ্য শাসিত হব প্রজার উপর কর কেনেকুয়া হব শাসন ব্যবস্থা কেনেকুয়া হব বিচার ব্যবস্থা কেনেকুয়া তার কারণে একটা একটা মডেলিটিস লাগে আর সেই কারণে সেইখানে পাবর কারণে আমার মাধব কন্দলীক পৃষ্ঠপোষকতা আগবাইছিল মাধব কন্দলিয়ে যেটা রচনা করে রামায়ণ কৈছে যে আমার বাল্মীকিয়ে যেটা রামায়ণ রচনা করেছে বৈদ্য পদ্য ছন্দে করেছে কিন্তু মই হলে কি করছো মোর নিজের বিচার বুদ্ধিমতে যেখানে জানিছো তাতে কতবা লম্বা করছো কতবা বধাই দিছো দি মই ইয়ার যেটা মানুষের ব্যবহার সেই কথাটা দিবলে চেষ্টা করছো আর তেতিয়াহে মানুষে গ্রহণ করেছে অর্থাৎ মানুষে গ্রহণ করব কেতিয়া যেটা মানুষে ভাবে যে ও এই কথাটা তখন আমি জানো এনেকে বলে যে চিত্র এখন প্রতিফলিত হয় গল্প এটার প্রতিফলিত হয় তো সেই গল্পটা জনপ্রিয় হয় গতিকে মাধব কন্দলিয়ে সেই সময়ের জনসাধারণের মাজত চলি থাকা এই ধরনের রামকথার কথা জানিছিল সেই কারণে তাকে কৈছে আৰু এটা ইন্টারেস্টিং কথা হৈছে কি মাধব কন্দলিয়ের রচনাত আজি যেটা আমার অযোধ্যাত জয় জয় ময় ময় বা দীপাবলীর পরিবেশ হয়েছে মাধব কন্দলির রচনাতো কিন্তু সেই কথাটো আছে কৈছে চাব দেই মানে যেতিয়া রাম আহিছে তেতিয়া অযোধ্যা নগরীখনের বর্ণনা কেনেকে দিছে কৈছে হাসো হাসো করে পুরী অযোধ্যা সম্প্রতি নৃত্য গীত বাদ্য যেন দেখি অমরাবতী মানে এনে ধরনের সজোয়াইছে যে নৃত্যর অমরাবতীখনে অযোধ্যা হয়ে পড়েছে এই ধরনে আমার লোকজীবনত সুমাই পড়া বস্তুখিনিকে মাধব কন্দলী আনিলে শঙ্করদেবেও আনিলে আর চাব শঙ্করদেবে এখেতে কোৱাৰ দৰে যদিও কৃষ্ণ ভক্তি ভক্তির কথা আছে আর বিষ্ণু আর রাম কৃষ্ণ আর রাম একাত্ম অভেদ্যত হয়েছে সেইকারণে শঙ্করদেবে যে আমার হেরি লিখে বরগীত লিখে প্রথম বরগীত তো লিখেছে কি মন মেরি রাম চরণ এহে লাগু মন মেরি রাম চরণ এহে লাগু প্রথম বরগীত প্রথম বরগীত আর তেনেকে আমার মাধবদেবেও প্রায় আটটা বরগীত রামেরে আরম্ভ করেছে যে রাম গোসাই করুহ গুহারি রামক বাণী জপহু মন ভাই রাম তেরি চরণ কমলে রতি লাগো রাম পরম ধন চিন্তহু মন ভাই এনে ধরনের কেবল রাম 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 শব্দটো আছে আনকি শঙ্করদেবর মন মেরি তার বাহিরেও কৈছে কি মন আয়ুক্ষণে ক্ষণে তুতে দেখি প্রাণ কোনো দিন আসুতে মহাকাল অজগরে গিলে জান তিলেকে মরণ মিলে মন নিশ্চয় পতন কায়াত ভাই রাম ভজ তেজি মায়া অর্থাৎ রাম এই শব্দটোয়ে আমার এই যোশিয়া কোয়ার নিচিনাকে ই জনসাধারণের মাজত এনেকে সুমাই গৈছিল আর এতিয়াও গৈছে যে ওম বুলিলে যেনেকে আমি শান্তির সময়ত দুঃখর সময়ত ভালর লগার সময়ত বেয়ার সময়ত ওম শব্দটো করে শান্তি হোক বা কিবা হোক ওম শব্দটো উচ্চারণ করে ওমর শব্দটোর যে শক্তি যেটা বুৎপত্তি যেটা পরিভাষা যেটা তার অর্থর মানে ফিল্ড পরিসীমা আমার সর্বসাধারণের কারণে রাম শব্দটোয়ে সেই সমগ্র সামগ্রিকভাবে গোটেই সমাজখনক আগুরি রাখিছে একটাই বিষয় আজি গৌরবোজ্জ্বলখন আপনিও নিজে দীঘলীয়া এই প্রতিষ্ঠার সংগ্রাম দেখিছে বাবরের দিনের কংগ্রেসের শাসন চলালেকে এই রাম মন্দির উদ্ধারের নামত যখনে প্রাণ আহুতি দিছে তেখেতসকলক আজি আমি শ্রদ্ধারে সুঁড়িছো আর সবতকে ডাঙর কথাটো এইটাই হয়েছে যে রাম আসলতে আধ্যাত্মিকভাবে আমি যিমান চিন্তা চর্চা করব পারো সিমানে আমি তেওর সাংস্কৃতিকভাবে তেওর কথা চিন্তা চর্চা করব পারো রামক আমি ইয়াত ধর্ম বর্ণ ভাষা নির্বিশেষে সকলে সংস্কৃতির স্বরূপ বলে সকলে মানি লব পারে বিনা দ্বিধায় মানি লব পারে কারণ রাম অবতারটুত ভগবানে
এনেকুৱা ধৰণৰ কিছু নিদৰ্শন দাঙি ধৰিছে যিবিলাকে পৰৱৰ্তী পৰ্যায়ত নিজৰ ঘৰখন নিজৰ দেশখন নিজৰ জাতিটোক সুৰক্ষা দিয়া বা সেই জাতিটোক খজোৱাৰ ক্ষেত্ৰত এক বিশেষ মাত্ৰা প্ৰদান কৰিছে গতিকে কেৱল আধ্যাত্মিক দিশেৰে আমাৰ ওপৰৰ বক্তা দুয়োগৰাকী মোৰ শ্ৰদ্ধাৰ শৰ্মাদা আৰু অধিকাৰী ছাৰ তেখেতসকলে যিধৰণে কৈছে বা আজি গোটেই বিদ্বত সমাজত যিধৰণে আজি এই ৰাম মন্দিৰ প্ৰতি প্ৰাণ প্ৰতিষ্ঠাৰ যি ভব্য অনুষ্ঠানৰ কথা আলোচনা হৈ আছে আলোকপাত হৈ আছে সকলোৱে একেধৰণে কথা কৈ আছে আৰু গতিকে ইয়াৰ ক্ষেত্ৰত আমি আজি প্ৰতিগৰাকী ইছলাম আজি প্ৰতিগৰাকী খ্ৰীষ্টিয়ান বা বিভিন্ন পাৰ্চী ইৰাণী যিমান যি আছে সকলোৱে ৰামক আদৰ্শ পুৰুষ হিচাপে মানি ল'ব পাৰে বিনা দ্বিধাই মানি ল'ব পাৰে কাৰণ ৰাম আদৰ্শৰ নিদৰ্শন ৰাম ভাৰতীয় সংস্কৃতি যদি আমি ভাৰতীয় সংস্কৃতি বুলি কৈছোঁ বিশ্বৰ মানৱ সংস্কৃতিৰ কাৰণে আদৰ্শৰ এক নিদৰ্শন ৰামৰ প্ৰতিটো বিচাৰ প্ৰতিটো বিশ্লেষণ ৰামৰ প্ৰতিটো সিদ্ধান্ত শ্ৰীৰামৰ প্ৰতিটো আচাৰ আচাৰৰ সকলো বস্তু আমি এটা তুংগত ৰাখিব পাৰোঁ তাৰোপৰি আধ্যাত্মিক দিশত আজি বহুতে কিছু কথা আমি আমাৰ কৰ্ণগোচৰ ধৰ্ম বেলেগ হ'লেও ৰামক কেনেকৈ ৰাখিব পাৰি আদৰ্শ লেখীয়া সুন্দৰ উদাহৰণ সুন্দৰ সুন্দৰ উদাহৰণ তেওঁলোকৰ ধৰ্ম ইছলাম মৰ্যাদা কিন্তু সংস্কৃতি ৰাম গতিকে এই কথাখিনিৰ লগতে আধ্যাত্মিক দিশতো কিমান গভীৰলৈ ৰামৰ দখল আছে এই কথাটো ৰাম নাম আজি আপুনি ৰাম নাম কৈছে মই ৰাম নাম কৈছোঁ আমি এটা পবিত্ৰ ভাৱত ৰাম নাম কৈছোঁ এইটো এটা বেলেগ কথা আনকি আধ্যাত্মিক দিশত মহাপুৰুষ শংকৰদেৱে বিশ্লেষণ কৰিছিলে যে সেই ৰাম ৰাৱণৰ যিখন যুদ্ধ হৈছিল তাত যিসকল অসুৰ আছিল তেওঁলোকে চিধাই বৈকুণ্ঠ পাইছিলে কিয় তেওঁলোকে ৰামক মাৰিবলৈ বিচাৰি ফুৰিছিল ৰাম কত ৰামক মাৰিবলৈ বিচাৰি ফুৰিছিল আৰু ৰাম ৰাম কৰি থাকোঁতে তেওঁলোকৰ শত্ৰুপক্ষৰ পাণত বা কিবা তেওঁলোকৰ মৃত্যু হৈছিল ৰাম নাম মৰাৰ সময়ত লৈছিল কাৰণে তেওঁলোকে বৈকুণ্ঠ পাইছে এবাৰ ৰাম নাম ল'লে কোটি কোটি পাপ দাহন হয় বুলি শংকৰদেৱ মহাপুৰুষ গুৰুজনাই লিখি থৈ গৈছে ৰাম নাম জগত উদ্ধাৰ কৰে বুলি লিখি থৈ গৈছে সুন্দৰকৈ আনকি গুণমালা হৰি হৰি ৰাম হৰি হৰি ৰাম এই গুণমালা আৰম্ভ হৈছে গুণমালা অপূৰ্ব সৃষ্টি মহাপুৰুষ শংকৰদেৱৰ অন্যতম সৃষ্টি গতিকে এই সৃষ্টিত যেতিয়া ৰাম নামে স্থান পাইছে আমি নিত্য প্ৰসংগ কৰোঁ নিত্য প্ৰসংগ যেতিয়া সামৰিব লাগে কমেও 16 বাৰ আমি ৰাম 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 কৰি সামৰিব লাগে গতিকে আমাৰ সনাতন সংস্কৃতিৰ লগত ৰাম আমি কৃষ্ণ ভক্তি কৰোঁ ৰাম আৰু কৃষ্ণ দুয়োটাকে মহাপুৰুষ শংকৰদেৱে লৈছে ৰামকৃষ্ণ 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 ৰাম ৰামতে ৰমহো অবিৰাম এই ধৰণৰ কথাবিলাক আমাক গুণমালা ঘোষা কীৰ্তন ভক্তি ৰত্নাকৰ বিভিন্ন শাস্ত্ৰত নিদৰ্শন দি থৈ গৈছে সৃষ্টি কৰি থৈ গৈছে গতিকে সাংস্কৃতিকভাৱে আমি খুব চহকী ৰাম যিটো আমাৰ আদৰ্শ পুৰুষ সেইটো সাংস্কৃতিকভাৱে আমি ইমান চহকী যে বিশ্বক নেতৃত্ব দিব পাৰে ৰাম চৰিত্ৰটোৰে হয় নিশ্চিতভাৱে পোনপ্ৰথমতে মই আজি এই মঞ্চৰ পৰা আজি এই পবিত্ৰ ক্ষণত ভাৰতবৰ্ষৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অন্তৰেৰে আন্তৰিকতাৰে মই কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ 22 জানুৱাৰীৰ দিনটো ভাৰতবৰ্ষৰ ইতিহাসত বা ভাৰতবৰ্ষৰ বাবে বা ভাৰতৰ কেৱল ভাৰতীয়সকলৰ বাবেই নহয় সমগ্ৰ বিশ্বতে বসবাস কৰি থকা হিন্দু ধৰ্মাৱলম্বী সনাতনীসকলৰ বাবে তেওঁলোকে আজি সুদীৰ্ঘ 500 বা 550 বছৰে তেওঁলোকে অধীৰ আগ্ৰহেৰে অপেক্ষাৰত হৈ আছিল নয়ন জুৰি তেওঁলোকে ৰৈ আছে কাৰণ ভাৰতবৰ্ষৰ সংস্কৃতিৰ ওপৰত যি আক্ৰমণ কৰা হৈছিল ভাৰতবৰ্ষৰ সনাতনীসকলৰ মন মগজুত তেওঁলোকৰ মানসিকতাত তেওঁলোকৰ মনত যি কষ্ট দিয়া হৈছিল তেওঁলোকৰ অনুভূতি তেওঁলোকৰ আৱেগৰ ওপৰত যি মনোকষ্ট দিয়া হৈছিল যি প্ৰহাৰ কৰা হৈছিল যি আঘাত হানা হৈছিল ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিৰ ওপৰত যি আগ্ৰাসন চলিছিল আৰু ভাৰতবৰ্ষক এক প্ৰকাৰে সাংস্কৃতিকভাৱে ধৰ্ষণ কৰা হৈছিল ইণ্ডিয়া ৱাজ কালচাৰেলি ৰেপড আৰু এই কথাবোৰ ইতিহাসত লিপিবদ্ধ হৈ আছে ইতিহাস ইয়াৰ সাক্ষী হৈ আছে ইট ইজ নট এট অল এ ডিবেটেবল মেটাৰ গতিকে আজি ভাৰতবৰ্ষত 22 জানুৱাৰীৰ দিনটোত কেৱল ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাই নহয় আজি ভাৰতীয়ত্বৰ প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে ভাৰতবৰ্ষৰ ৰৌদ্ৰোজ্জ্বল ইতিহাসৰ আজি পুনৰ সংস্থাপন হ'বলৈ গৈ আছে ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতি আজি পুনৰ নিৰ্মাণ হ'বলৈ গৈ আছে বা পূৰ্ণাংগতা পাবলৈ গৈ আছে গতিকে ভাৰতবৰ্ষৰ সামাজিক আধ্যাত্মিক আৰু ধাৰ্মিক জীৱনত আৰু ভাৰতীয় জনতা পাৰ্টীৰ যি ৰাজনৈতিক পৰিক্ৰমাৰ স্বৰ্ণীল পৃষ্ঠাত এই দিনটো আচলতে সোণালী আখৰেৰে খোদিত হৈ ৰ'ব এইখিনিতে আপুনি এটা প্ৰশ্ন সুধিছিলে যে ৰামৰ নামত যিটো আলোড়ন
বা ৰামৰ নামত যিটো উদযাপন এই উদযাপনৰ প্ৰাসংগিকতা কি আসলে ৰাম শব্দটোৰ লগত ভাৰতত্ব আৰু ভাৰতীয়ত্বৰ বিষয়টো বা ভাৰতীয়ত্বৰ আভাসটো সংপৃক্ত হৈ আছে কাৰণ ৰামেই হৈছে ৰাম মানে বা ৰামৰ অৰ্থই হৈছে ৰমন্তে ইতি ৰাম ৰাম হৈছে হেতু শব্দ যিটো বা ৰাম ৰম্য ধাতুৰে যি নিৰ্মিত যি সুন্দৰ সুপ্ৰতিভ আৰু যি দৃষ্টিনন্দন য'ত সুস্থিৰতা আছে য'ত স্থায়িত্ব আছে য'ত শৃংখলাবদ্ধতা আছে য'ত সম্ভ্ৰমবোধ আছে গতিকে ৰাম শব্দটোৰ লগত বা ৰামৰ ষোল্লটা গুণৰ লগত ভাৰতবৰ্ষৰ দৰ্শন আদৰ্শ ভাৰতবৰ্ষৰ ভাৱাদৰ্শন তাত একাত্ম হৈ আছে সংপৃক্ত হৈ আছে আৰু সেইবাবেই মই ক'ব বিচাৰিছোঁ যে ভাৰতবৰ্ষই বিশ্বৰ একমাত্ৰ দেশ যিটো দেশে আন এখন দেশৰ ওপৰত আজিলৈকে আক্ৰমণ চলোৱা নাই আন এটা সংস্কৃতিৰ ওপৰত আগ্ৰাসন চলোৱা নাই আৰু ভাৰতবৰ্ষই সেইখন দেশ যিটো দেশত সকলো ধৰ্ম বৰ্ণ ভাষা ভাষিক লোকে আজি শান্তিৰে বসবাস কৰি আছে আৰু বিশ্বৰ এটা শব্দ মই ক'ব বিচাৰিছো বিশ্বৰ সবাতোতকৈ শক্তিশালী গোটসমূহ UNSCয়ে হওক চাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যনে হওক বা G20ৰ দৰে বিশ্বৰ সবাতোতকৈ শক্তিশালী গোটসমূহৰ অধ্যক্ষতা কৰিও ভাৰতবৰ্ষই আজি বিশ্বৰ শান্তিৰ কথা উল্লেখ কৰিছে বিৰতিৰ পিছত স্বাগতম জনাইছোঁ শ্ৰীৰাম মহাপৰ্ব আৰু কাইলৈ দিনটো সমগ্ৰ বিশ্বৰ পথ যেন অযোধ্যামুখী হৈছে এই মুহূৰ্তত অযোধ্যাৰ দৃশ্য আমি লাইভ সম্প্ৰচাৰ দেখুৱাই আছোঁ স্ক্ৰীণত ৰামলালা বিৰাজমান ইতিমধ্যেই মন্দিৰৰ ভিতৰত প্ৰতিষ্ঠা কৰা হৈছে প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে আজি প্ৰতিষ্ঠা হ'ল আনুষ্ঠানিকভাৱে কাইলৈ আমি যি ৰাম মন্দিৰৰ বাবে নতুন ৰামলালা নিৰ্মাণ কৰা হৈছিল তাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু ৰামলালা বিৰাজমান যি 70 বছৰ ধৰি এটা অস্থায়ী এখন ত্ৰিপালৰ তলত অস্থায়ীভাৱে এখন চালিৰ তলত আছিল নিৰাপত্তাৰক্ষীৰ তত্বাৱধানত আছিল এজন দুজন লোকেহে মাত্ৰ পূজা অৰ্চনা আগবঢ়াই আছিল সেই ৰামলালা ভগৱান ৰামচন্দ্ৰৰ প্ৰতিনিধি হিচাপে ভগৱান ৰামচন্দ্ৰৰ প্ৰতীক ৰূপেই লৈ অতদিনে এই মন্দিৰৰ এক বিগ্ৰহ ৰূপে পৰিচিত হৈ আছিল সেই ৰামলালা বিৰাজমানকো আজি সংস্থাপিত কৰা হ'ল কণ্টেক্ট সময়ৰ পূৰ্বে মোৰ সৈতে প্ৰফেচাৰ জ্ঞানেন্দ্ৰ ব্ৰহ্মডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আপোনাক আৰু এই মুহূৰ্তত আপোনাৰ বক্তব্য আপোনাৰ অনুভৱ কি হয় সঁচাকৈয়ে এক বুজাব নোৱাৰা এক আৱেগিক মুহূৰ্ত ভাৰতীয় সভ্যতাৰ গৌৰৱ পুনঃ প্ৰতিষ্ঠাৰ এক ক্ষণ আমাৰ সাংস্কৃতিক নৱজাগৰণৰ এক সোণালী মুহূৰ্ত আমি প্ৰত্যক্ষ কৰিবলৈ গৈ আছোঁ অশ্ৰু ঘাম শুনিতেৰে ত্যাগ তেজ তপ বলেৰে আমাৰ সমাজে 500 বছৰতকৈ অধিক কাল জুৰি কাইলৈৰ এই দিনটোৰ কাৰণে অপেক্ষা কৰিছিলে ন্যায়ৰ যুঁজত আমাৰ সমাজে জয়লাভ কৰি ন্যায়ৰ গান্ধীব লৈ এই যুঁজত জয়লাভ কৰি আমাৰ সভ্যতা প্ৰতিষ্ঠাৰ পুনৰ প্ৰতিষ্ঠাৰ এই যুঁজত জয়লাভ কৰি কাইলৈ সেই স্বৰ্ণিম ক্ষণ ভাৰতীয় মূল্যবোধৰ প্ৰতীক ভাৰতীয় সভ্যতাৰ প্ৰতীক প্ৰভু শ্ৰীৰাম আমাৰ ৰাষ্ট্ৰীয়তাৰ প্ৰতীক আমাৰ ন্যায়ৰ প্ৰতীক ভাতৃত্ববোধৰ প্ৰতীক আমাৰ ধৰ্মৰ প্ৰতীক চমুকৈ ক'বলৈ গ'লে ভাৰতৰ আত্মা প্ৰভু শ্ৰীৰাম ৰাম কৃষ্ণ গতিকে মই ভাবোঁ এই প্ৰভু শ্ৰীৰামে দেখুৱাই যোৱা যি মাৰ্গ যি পথ একতাৰ পথ আৰু জাতি বৰ্ণ নিৰ্বিশেষে সকলোৱে কাইলৈৰ এই দিনটো উদযাপন কৰিব লাগে সকলোৱে সমগ্ৰ ভাৰত 140 কোটি ভাৰতবাসী কাইলৈ এই দিনটো ভাৰতবাসীয়ে নহয় আজি ইতিমধ্যে আমাৰ পণ্ডিত প্ৰবৰ যিসকল ব্যক্তিত্ব আছে তেখেতসকলে যথেষ্ট কথা তত্ত্বগধুৰ কথা কৈছে মই সেইবোৰ পুনৰাবৃত্তি কৰিব খোজা নাই মোৰ এই ধৃষ্টতা নাই কিন্তু আজি দেখিছোঁ ইণ্ডোনেছিয়াৰ পৰা থাইলেণ্ডৰ পৰা বিভিন্ন বিশ্বৰ বিভিন্ন প্ৰান্ত সঁচাকৈ আপুনি উল্লেখ কৰাৰ নিচিনাকৈ আজি ৰামময় হৈ পৰিছে ৰাম ভক্তিত বিধৌত হৈ পৰিছে আমাৰ জনজীৱনৰ কোহে কোহে ৰাম আমাৰ উশাহত ৰাম আমাৰ ধমনীৰ স্পন্দনত ৰাম এই ৰামৰ যি গৌৰৱ ৰামক লৈ পেলাই আমাৰ ৰাষ্ট্ৰীয়তা বা বিশ্ব মানৱতাৰ যি গৌৰৱ সেই গৌৰৱ পুনৰ প্ৰতিষ্ঠা কৰাৰ বাট পৰমে ভৱন্ময়ে তুমি তৎস্বৰাষ্ট্ৰম সমৰ্থ ভৱত্ব আশিষাতে বৃষম মাতৃভূমিক পৰম বৈভৱশালী কৰাৰ যি মাৰ্গ ভগৱান শ্ৰীৰামে আমাক দেখুৱাইছে মই ভাবোঁ এই স্বৰ্ণিম ক্ষণত আমি আটাইয়ে সমস্বৰে একত্ৰিতভাৱে আমাৰ ৰাষ্ট্ৰৰ লগে লগে বিশ্ব মানৱতাৰ সেৱাৰ দিশত সংকল্প লোৱাৰো একদিন আৰু বিশেষ আজি নকওঁ ইতিমধ্যে শংকৰ গুৰুজনাৰ মাধৱদেৱ গুৰুজনাৰ গোটেই কথা উল্লেখ হৈছে প্ৰভু শ্ৰীৰামৰ গুৰুৰ এই স্থল আমাৰ পবিত্ৰ কামৰূপ ভূমি আমাৰ বশিষ্ঠ মুনিৰ আশ্ৰম স্থল গতিকে আমাৰ জনজীৱনৰ কোহে কোহে প্ৰভু শ্ৰীৰাম বিদ্যমান আৰু ৰামৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ সেই ৰাম ৰাজ্যৰ দিশত আমাৰ দেশ অগ্ৰসৰ হওক তাৰেই কামনা হয় ব্ৰহ্মডাঙৰীয়া মই গীতা সিংহৰে সংযুক্ত হৈছোঁ অযোধ্যালৈ গৈছোঁ পোনে পোনে
হিরাশ্রী স্বাগতম জানাইছো আপনি আজি পোয়ার পৰা যোৱা কিছুদিন ধৰি অযোধ্যাত বাহৰ পাতি আমাক দৃশ্য দেখুৱাই থৈছে যিমান সম্ভৱ আপুনি অসমৰ প্ৰতিনিধি দলৰ সৈতে আছে আপোনাৰ পৰা জানিব বিচাৰিছো সবিশেষ কেনে প্ৰস্তুতি আজিৰ পৰা আমি শুনিবলৈ পাইছো অযোধ্যাত পাঁচ নহ'লে কাকো সোমাবলৈ দিয়া নাই যি পাঁচ লাগিবই যি চৰকাৰ প্ৰশাসনে দিছে কাইলৈ প্ৰাণ প্ৰতিষ্ঠা মুহূৰ্তৰ বাবে কঠোৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ইতিমধ্যে আকাশমাৰ্গৰ পৰা হেলিকপ্টাৰ আৰু ড্ৰোনৰ সহায়ত মন্দিৰৰ চৌপাশ আৰু অযোধ্যা চহৰ নিৰীক্ষণ কৰি থকা হৈছে বিভিন্ন নিৰাপত্তা এজেঞ্চিজ তাত সক্ৰিয় কৰা হৈছে তাৰ ভিতৰত চেণ্ট্ৰেল ছিকিউৰিটি ফৰ্চেছ আছে আৰু বিভিন্ন ব্যৱস্থা কৰা হৈছে নিৰাপত্তাৰ বাবে অত্যাধুনিক গেজেটছৰ ব্যৱস্থা কৰা হৈছে আজি তাত বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোক সমবেত হৈছে আৰু এটা গুরুত্বপূর্ণ কথা যে অসমৰ বহু লোক গৈছে আৰু অসমৰ বহু লোক তাত আছে সত্রাধিকারসকল ইতিমধ্যে গৈছে আপুনিয়ে আমাক সাক্ষাৎকার দেখুৱাইছে গুৱাহাটীৰ পৰা গৈ তাত বিনামূলীয়া খাদ্য ভাণ্ডাৰা তাত স্থাপন কৰিছে দুই তিনি হাজাৰ মানুহক খুৱাই আছে আজি দিনৰ ভাগতো আমি ভালেকেইজন লোকৰ সৈতে কথা বতৰা পাতিছিলোঁ এই মন্দিৰৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা আন্দোলনৰ সৈতে পুনৰস্থাপন আন্দোলনৰ সৈতে জড়িত বহুকেইজন অসমীয়াও তাত গৈ উপস্থিত হৈছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি আমাক এই মুহূৰ্তত অসমৰ দৰ্শকসকলক কি জনাব হয় মই এই মুহূৰ্তত অসমৰ প্ৰতিনিধিসকলৰ সৈতে আছোঁ আৰু ইয়াত বিশেষ ব্যৱস্থা কৰা হৈছে সাত হাজাৰ ভক্ত মোৰ পিছফালে যি এই মুহূৰ্তত আপোনালোকে দৃশ্য দেখিছে সাত হাজাৰ ভক্তৰ বাবে দৰ্শনাৰ্থী ইয়াত যিসকল আমন্ত্ৰিত অতিথি তেওঁলোকৰ বাবে এটা বিশেষ আয়োজন ইয়াত বিশেষ ব্যৱস্থা কৰা হৈছে মই বৰ্তমান অসমৰ সত্ৰাধিকাৰসকলৰ সৈতে আছোঁ আৰু বিশেষকৈ আমাৰ সৈতে আৰু এগৰাকী ব্যক্তিও আছে বিশেষকৈ তেওঁ কেশৱজী মহাৰাজ তেওঁও আছে আৰু সত্ৰাধিকাৰ অসমৰ পৰা আপোনালোক আহিছে যিহেতু আমি এতিয়া কথা পাতিবলৈ আমি আপোনালোকৰ সৈতে অকণমান বিচাৰিম কেনেকুৱা কাইলৈৰ বাবে আয়োজন মই প্ৰথমে আগবঢ়াইছোঁ উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰলৈ ইতিমধ্যে আমাৰ সকলোখিনি আহি উপস্থিত হৈছেহি আমাৰ অসমৰ পৰা যিখিনি সত্ৰাধিকাৰ বিভিন্ন মঠৰ মঠাধীশ আহিছে বিভিন্ন জাতি জনগোষ্ঠীৰ আধ্যাত্মিক গুৰুসকল আহিছে সত্ৰ মহাসভাৰ সভাপতি সম্পাদককে প্ৰমুখ্য কৰি অসমৰ সকলো আধ্যাত্মিক গুৰু প্ৰায় আমাৰ পঞ্চাছৰো ঊৰ্ধৰ আধ্যাত্মিক গুৰু আহি উপস্থিত হৈছে এতিয়া সম্পূৰ্ণ আমাৰ ইয়াতে বাহৰ পাতি আছে সকলোৱে একত্ৰিতভাৱে আমি এইখিনি কৰি আৰু বিশেষকৈ কাইলৈ পুৱাই আগতে আমি স্নান কৰি যাতে ৰাম প্ৰতিষ্ঠাৰ প্ৰাণ প্ৰতিষ্ঠাত আমি অংশগ্ৰহণ কৰিব পাৰোঁ সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছোঁ আৰু আমি আশা কৰিছোঁ যে ৰামৰ এই মূল কাৰ্যসূচীত যাতে অংশগ্ৰহণ কৰিব পাৰে আমি সকলোৱে ভাগ্যৱান বুলি অনুভৱ কৰোঁ আমি যেতিয়া আমি শ্ৰীৰামৰ প্ৰসংগ উত্থাপন কৰোঁ আপোনালোকে যি প্ৰাৰ্থনাৰে আৰম্ভ কৰিছে আমি কথাই কথাই অসমীয়া আমি যদিও বা আমি কৃষ্ণ ভক্তিত আমাৰ সমাজখন কিন্তু মূলতঃ আমি আমাৰ কথাত ৰাম আছে বা আমাৰ তেনেকুৱা ৰাম আমাৰ মাজত সোমাই আছে শ্ৰীৰাম আমাৰ মাজত সোমাই আছে আচলতে আমাৰ সকলোৱে আজি যদি চোৱা যে শংকৰ মাধৱ গুৰুকেইজনাৰ সৃষ্টিৰ আগৰ পৰা তাৰ আগৰ পৰাই মাধৱ কন্দলী ৰামলৈ যদি যাওঁ মাধৱ কন্দলী ৰামায়ণ তেখেতে যি ৰচনা কৰিছিলে ৰামায়ণ ৰচনা কৰিছিল আৰু মই ভাবোঁ সেইকাৰণে আমাৰ অসমীয়া সমাজত অকল অসমীয়া হেৰি সমাজখনতে নহয় আমি অসমীয়া বুলি কোৱাতে সকলো জাতি জনগোষ্ঠীক লৈ মানে আমাৰ যিখন বৰ অসমৰ চিন্তন আজি কাৰ্বি সমাজতো আজি যদি চায় আপুনি কাৰ্বি সমাজতো কাৰ্বি ৰামায়ণ আছে গতিকে এই গোটেই ৰামায়ণৰ লগত এক ওতঃপ্ৰোতভাৱে এটা সম্পৰ্ক আছে আৰু শংকৰ গুৰুজনকো যেতিয়া নৰনাৰায়ণজয়ে আগ্ৰহ প্ৰকাশ কৰিছিল যে ৰামায়ণৰ আধাৰিত এক নাটক লিখিবলৈ আৰু তেখেতে শেষকালত পূৰ্ণতা যিখন ৰাম বিজয় নাটক লিখি থৈ গৈছে সেইখনে আজি অসমতে নহয় সমগ্ৰ ভাৰত বা ভাৰতীয় বিশ্বত আজি সমাদৃত হৈছে 1975 চনতে ৰাম বিজয় নাটক লৈ পেলাই আমি বিদেশত যাত্ৰাও কৰিবলৈ সক্ষম হৈছিলোঁ শংকৰ গুৰুজনক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিলোঁ গতিকে ৰামৰ লগত আমাৰ অসমৰ এক নিবিড় সম্পৰ্ক আছে
বলে আমি অনুভব করি। হয়তো কোনোবাই অধ্যয়নের অভাবের কারণে এইখানে কোনোবাই কব বিচারছে, কিন্তু শঙ্কর গুরুজনে গীতটো বরগীতটো আজি রামৰ যথেষ্টখিনি অৰিহণা আছে। আমার সত্রাধিকার সকল প্রতিজন যদি জানে সেইখিনি কথা আপনার জানাব, কিন্তু মানে একটা কথা উল্লেখ করম যাতে আমার মাজত কোনো ধরনের হেৰি আছে। রাম আমি আজি যদি চাই আপনি আমার উদাসীন পরম্পরা যে সত্রসমূহে হোক বা আমার আধ্যাত্মিক সকল ইজনে সিজনক সম্বোধন করোতেও আমি রাম বলে কোম। আজি যদি কমলাবাৰী সত্রই হোক বা অন্যান্য সত্রসমূহ যদি আপনি সম্বোধন যেটা করা যায় আমুকা বলে মাতা লগেলে রাম বলেই উত্তর দিয়ে, গতি সেই রামর এটা সকলে আধ্যাত্মিকভাবে আমার সেই সম্পর্কিত আছে। আর সেই কারণে আমি সকলে আহি আজি এই প্রতিষ্ঠাকাল মানে প্রাণ প্রতিষ্ঠাকালত আগ্রহে রয়ে আছো যাতে কাইলে সেই শুভ মুহূর্তটা আমি সকল সাক্ষী হব পারি। নিশ্চয় নিশ্চয়। আপনার ওসর অকনমান আহিম, আমি রামায়ণী সাহিত্যর কথা যেটা কোঁ আজির পরিবেশটো বা সেই প্রেক্ষাপটর আপনি যদি যুগ বা যুগসূত্র যি ধরনের আছে বা এই গোটেই ছবিখন যদি আমার দর্শকর বাবে অকনমান আগবাই আপনার মতামত। আচলতে আমি আজি সর্বভারতীয় দৃষ্টিভঙ্গীরে সাধুসন্ত গোটেই ভারতবর্ষের প্রায় 4,000 সন্ত সাধুক নিমন্ত্রণ করেছে আর আমিও তার এজন নগণ্য সেবক বলে ভাবিছো। যেহেতু আমি যদি দৃষ্টিপথ চাও আজি যেহেতু আমি এরিয়াত আছো বা এলাকাত আছো, এই এলাকাত প্রায় আমি 4,000 ভারতবর্ষের সন্ত সাধু একেলগে আছো। গতি আমার শঙ্করদেবে কৈছে জয় হরি গোবিন্দ নারায়ণ রাম রাম কেশব হরি রাম রাম কেশব হরি। শঙ্করদেবের যে আমার দর্শন যুক্ত রামায়ণের দর্শন সেই আমার কীর্তনত আছে। দুরাচার মনমোর রাম হরি বল রাম হরি বল রাম হরি বল, মনমোর অবিশ্রাম রাম হরি বল রাম হরি বল রাম হরি বল। আজি সরোজ নদীর পারত যুক্ত দৃশ্য আজি এই দৃশ্যটা আসলতে বিদিত অস্মিন ভবান সাক্ষাৎ প্রকৃতি পুরুষপর কেবল অনুভবস্ব, অর্থাৎ অনুভবরহে করব পৰা যাব, ইয়াক ভাষাৰে বর্ণনা করব পৰা না যাব, যুক্ত না যায় না যাব। মই প্রফেসর আপনার ওসরলৈ আহিছো, আপনার অকনমান মনের ভাব এই মুহূর্তে আমি জানিবলৈ বিচাৰি। মনের ভাব এখিনিয়ে যে আমি রামরাজ্যের কথা শুনেছিল, ভগবান শ্রীরামচন্দ্রে রামরাজ্য প্রতিষ্ঠা করে থই গেছিল। আজি আমার কিছু কথার কারণে সেই রামরাজ্যের কথাটো অলপ ম্লান হয়েছে কোনো কারণতে। যিয়ে নহোক এতিয়া অহাকালিলৈ আমার রামর প্রাণ প্রতিষ্ঠা হব, ইয়াত আহি যে অপার আনন্দ লাভ করেছো সেটো ভাষাৰে বর্ণনা করব নোৱাৰি। মহাপুরুষ শঙ্করদেবে লিখিলে ভাই রাম কহ রাম কহ রাম মন্ত্র সার, তপ জপ যজ্ঞ যোগে সিদ্ধি নাই আর। মাধবদেবে লিখিলে রাম জয় হরি জয় রামকৃষ্ণ যেটো সততে সুমরে তারও আর কাকো ভয়। আমার অসমর স্বাধীনতা আন্দোলনত আমার কুশল কোঁৱৰে ফাঁসি কাঠত যেতে ওলমিছিল তেতিয়া কি কৈছিল, রাম পার করা রঘুনাথ সংসার সাগরে। গতি রামর প্রতি এনেকুৱা যেটো নিবিড় প্রেম বা ভক্তি সেইখিনি আমার অসমর বা পূর্ব ভারতের জনমানসত বিরাজ হয়ে আছে, আজি তার প্রতিফলন ঘটিছে। আমার স্বাভিমান রক্ষা হব লাগে, আমার রামরাজ্য প্রতিষ্ঠা হব লাগে, বিশ্ব শান্তি প্রেম প্রীতি যাতে বিরাজ করে, বিশ্বর যাতে মঙ্গল হয় রাম ভক্তির দ্বারা। ভগবান রামে সেই আদর্শকে থই গৈছে, আপনার লক্ষণের যে ভাতৃপ্রেম এটু আপনার বর্ণনা অতীত আর কবলে গেলে। গতি মানে আজি ইয়াত আহি সত্র মহাসভার সভাপতি হিসাবে আহি যে আনন্দ পাইছো আর অসম সত্র মহাসভার পক্ষের পৰা মই ধন্যবাদ জ্ঞাপন করছো। ধন্যবাদ। তেখেতে কৈছে যে কেনেকৈ সমাজখনক একগোট করা যুগসূত্র বা সেই বিশেষ এনাজুরি রাম। ইয়াত কেশবজি মহারাজও আছে উত্তর গুৱাহাটীৰ পরম শিব মন্দিরর তেখেতর ওসরলৈ। আপনি যদি অকনমান আমাক কব বিচাৰে, আপনি নির্মোহী আখাড়ার সঙ্গে জড়িত পোনপটিয়াকৈ অসমীয়াত কম। নির্মোহী আখাড়া আগর পরাই এই রাম জন্মভূমি আন্দোলন লগত জড়ে। মোর যে দাদাগুরু হয় তেখেতের নাম হয় দেবরাহা বাবা, তেখেতের আয়ু হয়েছিল 900 বছর। তেখেতে আশীর্বাদ দিয়েছে, আগতেই কই থইছে যে রাম মন্দির হব নিশ্চয় খাটাং ওর একদম সহজভাবে হব। কিন্তু যেটু পরিবেশ মই ইয়াতে পাইছো এনেকা মই ভাবা নাছিল। মই যেটু রাস্তাত আহিছো, মই গাড়ি দিয়ে আহিছো, কালি রাতিপুৱা 4টাত ওলাইছো, রাস্তাত প্রত্যেক ঘরত ঝান্ডা আছে, প্রত্যেক মানুষ রেলি ওলাই আছে। আজি মই নতুন প্রজন্মর কারণে মই বহুত ভয় আছিল কি এটু কেনেকা ধর্মর লগত জড়িত হব। কিন্তু কি যে রামজিকে ভজন, রামর যেটু ভজন এই গোটেখিনি লোরা ছোৱালী গাই আছে আর রামর ভক্তি হৃদয় পৰা আহি আছে। মই এটু ভাবো এটু নতুন প্রজন্মর কারণে বহুত ডাঙর বস্তু হল, এটা নতুন ভারত গড়িব পারিম এটা এটা আশা বান্ধিছে বানিছে আমার নিজের হৃদয়ত। ওর এটা কথা মোর ভাবিছো কি রাম এনেকা শক্তি আমি দেখিছো আজ গোটে ভারত এক,
সাধু সন্ন্যাসী এক সত্রাধিকারিক ওর আজ প্রত্যেক জনগোষ্ঠী এক কি করা শক্তি যেটু শক্তি এটু রাম হয় এক করা শক্তি রাম বলে কৈছে মই লক্ষী গগৈ ডাঙৰীয়া অকণমান আগফালে আহিবলে অকণমান যদি কওঁ কিয়নো আপোনাৰ আপুনি আমাৰ অসমৰ পৰা এইসকল আমাৰ যি মই এইফালে যদি যাব পাৰোঁ হয় আহক এইফালে আপোনাৰ তত্ত্বাবধানত আমাৰ তেখেতসকল ইয়াত আপুনি গোটেইখিনি ব্যৱস্থা কৰিছে আমাৰ অসমৰ পৰা এশৰো অধিক ধৰ্মগুৰু বা বিভিন্নজন ব্যক্তি ইয়াত আহিছে আধ্যাত্মিক গুৰু ইয়াত আহিছে অকণমান যদি আমাক কয় কি কাইলৈ কেনেকুৱা ধৰণৰ আয়োজন তো ধন্যবাদ জনাইছোঁ গোটেই বিশ্ববাসী বাসীলৈকে তো আমি এটা মেছেজ দিব খুজিছোঁ কেৱল ময়ে নহয় গোটেই সংঘৰ বিবিধ ক্ষেত্ৰ চবেই সকলোৱে মিলি আমাৰ ব্যৱস্থাৰ কাৰণে অসমৰ পৰা যিসকল সাধু সন্তসকল যিসকল আহিছে এইসকলৰ ব্যৱস্থাৰ কাৰণে আমাক 7 দিনৰ আগতে আমাক পঠাইছে যাতে আমাৰ সাধু সন্তসকলে যাতে কোনো ধৰণৰ যাতে খোৱা বোৱা থকা কোনো ধৰণৰ যাতে অসুবিধা নহয় তাৰ কাৰণে আমি আহিছোঁ সু ব্যৱস্থাৰ কাৰণে আমি ইয়াৰ পৰা এটা আমি বাৰ্তা প্ৰেৰণ কৰিব লাগিব যিহেতুকে আমাৰ ধৰ্মগুৰুসকল আছে সত্ৰাধিকাৰসকল আছে আৰু বিভিন্ন জাতি জনগোষ্ঠীয় আমাৰ ইয়াতে নাই যদিও বিভিন্ন জেগাত শিবিৰত আছে শিবিৰ পাতি পিনি আমাৰ বিভিন্ন জনগোষ্ঠীয় যিসকল সাধু সন্তসকল আছে আমি একত্ৰিতভাৱে আমি এটা মেছেজ দিব খুজিছোঁ যে আমি বেলেগ নহয় আমি কেৱল অকল আমাৰ মানুহৰ কাৰণে আমাৰ আমাৰ ঋষিসকলে মুনিসকলে কৈছে আমাৰ যিটো বেদৰ যি মন্ত্ৰ আছে সৰ্বে ভৱন্তু সুখিনঃ সৰ্বে সন্তু নিৰাময়া সৰ্বে ভদ্ৰাণী পশন্তু মাক দুখ ভাগ হৈছে কেৱল অকল মানুহৰ কথা কোৱা নাই সমস্ত প্ৰাণীৰ কথা কৈছে গতিকেলৈ আমি আজিৰ তাৰিখতে আমি এটা মেছেজ দিব লাগিব যে আমি ৰাম মন্দিৰ এই উদঘাটনৰ এই ক্ষণটোক আমি কিহৰ কাৰণে আমি বেছিকৈ প্ৰচাৰৰ প্ৰসাৰ কৰিব লাগে আমি ৰামৰ নিচিনা আদৰ্শবান আমি মানুহ হ'ব লাগিব যিহেতুকে পিতৃ বাক্য মানি পিনি ৰাম 14 বছৰ বনবাসলৈ গৈছিল আৰু ঠিক তেনেধৰণে ভৰতে ৰাজ্য শাসন কৰিব পাৰিলেহেঁতেন কিন্তু তেখেতে নিজৰ ভাতৃৰ যিটো প্ৰেম যিটো আছে সেই ভাতৃৰ প্ৰেমটো ইমান মানে সুন্দৰভাৱে মানে প্ৰজন্মৰ বাবে আজিৰ সমাজৰ বাবে আদৰ্শ এতিয়া মই আন এটা প্ৰসংগলৈ আহিম মই আমি অসমত আজিৰ যি আমি পৰিৱেশ দেখিছোঁ সকলোকে একগোট কৰা এটা পৰিৱেশ আমি অসমত মাজুলীক লৈ বেলেগ ধৰণে আৰু অকণমান চিন্তা চৰ্চা কৰিব পাৰোঁ নেকি বৰদোৱাক লৈ বৰপেটাক লৈ বা তেনেকুৱা আমাৰ বিভিন্ন স্থান আছে ধৰ্মীয় পৰ্যটন হিচাপে এটা আধ্যাত্মিক কেন্দ্ৰ এটা হিচাপে আমি ভালদৰে আৰু অধিক চিন্তা চৰ্চা কৰি গঢ় দিব পাৰোঁ নেকি কি কয় আপুনি আমাৰটো আমি অসম সত্ৰ মহাসভাৰ পৰা আমি প্ৰতিবাৰে আমি কৈ আহিছোঁ অনুৰোধ কৰি আহিছোঁ আবেদন কৰি আহিছোঁ যে মাজুলীখন বৈষ্ণৱপীঠ হওক বৈষ্ণৱ সত্ৰ নগৰী হয় কিন্তু বৈষ্ণৱপীঠ হওক তাত বেলেগ যাতে থাকিব নোৱাৰে এনেকুৱা এটা আমি কথা কৈ আহিছোঁ কিন্তু আমাৰ দুৰ্ভাগ্য বেলেগ বেলেগ কিবাকিবি হৈছে হ'লেও আমি পৰ্যটক ক্ষেত্ৰ হিচাপে আমাৰ সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ হ'ল মাজুলীখন প্ৰাণকেন্দ্ৰ সত্ৰীয়া সংস্কৃতি গোটেইখিনি গুৰুজনৰ গোটেই অপূৰ্ব সৃষ্টিখিনি মাজুলীৰ পৰাই বিকশিত হৈ আছে এতিয়াও সুন্দৰকৈ আৰু সেইখন সংৰক্ষিত হ'লে তেতিয়া আমাৰ বিভিন্ন জেগাৰ পৰা মানুহবিলাক আহি মাজুলীতে সকলো শিক্ষা দীক্ষা ল'ব পাৰে আৰু আমাৰ আটাইতকৈ ডাঙৰ কথা যেনেকৈ ইয়াত ৰাম জন্মভূমিৰ কাৰণে ইয়াত এখন এয়াৰপৰ্ট হ'ল মানে হেৰিয়া হ'ল ঠিক তেনেকৈ আমাৰ মাজুলীত এখন প্ৰয়োজন আছে বাহিৰৰ মানুহখিনি আহি পেলাই তাতে শিক্ষা দীক্ষা বা কিবা বেপাৰ বাণিজ্য আমাৰ গুৰুজনৰ অৰ্থনৈতিকভাৱে অৰ্থনৈতিক উন্নয়নৰ কথাটো মই আপোনাক অকণমান সুধিম ইয়াত আমি দেখিছোঁ যে পৰ্যটনৰ দিশটোও এটা নতুন এটা পাইছে আমি হোমষ্টেসমূহ দেখিছোঁ হোটেল সম্পূৰ্ণৰূপে তাত ঠাই নাই আৰু নতুন মানুহ ল'বলৈ হোমষ্টে ইয়াত গঢ় লৈ উঠিছে পৰ্যটন ধৰ্মীয় পৰ্যটন দৰ্শনাৰ্থী আহিব সেই দিশটোৰে আমি অৰ্থনৈতিক আমাৰ যি ব্যৱস্থা আমি আৰু অধিক টনকিয়াল কৰাৰ এবাৰ থল আছে নিশ্চয় আছে ইয়াৰ ক্ষেত্ৰত কাৰণ মাজুলীখন সম্পূৰ্ণৰূপে উন্নত কৰিবলৈ হ'লে সকলো দিশত উন্নত হ'ব লাগিব অকল যাতায়াতৰ সুবিধা হ'লেই নহ'ব বা শিক্ষাৰ ক্ষেত্ৰতো বহুত দিশত আগবঢ়াব লাগিব গতিকে আমাৰ কৈছে যে শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়িবলৈ হ'লে আমাক যথেষ্টখিনি সহায়ৰ প্ৰয়োজন হ'ব গতিকে মাজুলীখন সম্পূৰ্ণৰূপে আমি দাবী জনাওঁ মাজুলীখন আধ্যাত্মিক কেন্দ্ৰ হিচাপে বা বৈষ্ণৱপীঠ হিচাপে যাতে মাজুলীয়ে স্বীকৃতি পায় আজি যিদৰে ৰাম জন্মভূমিয়ে যি এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈছে গতিকে মাজুলীখনো যাতে এক সেই তেনেকুৱা সুকীয়া
সাক্ষী হয়। গতিকে তাৰ বাবে আমি চৰকাৰক গীতাশ্ৰী আপুনি যে শুনি আছে, মই আপোনাৰ ওচৰলৈ আকৌ বাঢ়িম। মই এটা চমু বিৰতি লোৱাৰ সময় হৈছে, বিৰতিৰ পিছত উভতি আহিম। আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক, আমি আমাৰ হতাধিকাৰীসকলৰ সৈতে কথা বতৰা পাতিম। মোৰ ষ্টুডিঅ'তো অতিথিসকল আছে, কিন্তু এই মুহূৰ্তত লৈছোঁ এটা চমু বিৰতি। ভিডিঅ' পিছত স্বাগতম জনাইছোঁ। শ্ৰীৰাম মহাপৰ্ব আৰু কাইলৈ সেই দিনটো, 500 বছৰীয়া এক ইতিহাস, প্ৰায় 500 বছৰ, কেইটামান বছৰ কম, আৰু এই ইতিহাস কাইলৈ পুনৰ এক সোণালী আখৰে লিখা হ'ব অযোধ্যাত। ইতিমধ্যে গীতাশ্ৰীয়ে দেখুৱাইছে অসমৰ পৰা যথেষ্ট সংখ্যক লোক গৈছে। মোৰ সৈতে সংযুক্ত হৈ আছে দুজন ব্যক্তি, বিজিৎ দাস যি ৰাম জন্মভূমি আন্দোলনৰ সৈতে জড়িত কৰিমগঞ্জৰ পৰা, প্ৰীতম কুণ্ডু ধুবুৰীৰ পৰা সংযুক্ত হৈছে। মই প্ৰথমতে শুনি আছে যদি বিজিৎ দাসৰ ওচৰলৈ গৈছোঁ। মই আপোনাৰ পৰা প্ৰথমে জানিব বিচাৰিছোঁ এই মুহূৰ্তত আপোনাৰ মনৰ অনুভৱ। কাইলৈ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ৰামলালাৰ মূৰ্তিৰ, আৰু কাইলৈৰ পৰা এই ভব্য মন্দিৰত দীৰ্ঘদিন ধৰা এই যি মানে পুনৰ এক ক'বলৈ গ'লে বনবাস, এই বনবাসৰ পাছত 500 বছৰীয়া বনবাসৰ অন্ত পেলাই কাইলৈৰ পৰা নিজৰ ঘৰত ভগৱান শ্ৰী ৰামচন্দ্ৰৰ শৈশৱকালৰ প্ৰতিকৃতিয়ে আশ্ৰয় পাব বা থাকিব। বিজিতা, ৰামায় ৰামচন্দ্ৰায় ৰামভদ্ৰায় বেদসে ৰঘুনাথায় নাথায় সীতায়াপতয়ে নমঃ। জয় শ্ৰীৰাম। আজি মই প্ৰথমতে এই News18 অসমত ধন্যবাদ জনাইছোঁ, আজি মোক এই টক শ্ব'ত মোক মাতিছে, এইকাৰণে মানে আপোনালোকক মই ধন্যবাদ জনাইছোঁ। আমি আমাৰ আমি দেখিছোঁ গোটেই ভাৰতবৰ্ষৰ লগত, গোটেই ভাৰত বিশ্বৰ লগত আমাৰ এই কৰিমগঞ্জত এটা ৰামময় পৰিৱেশ সৃষ্টি হৈছে। আমি দীৰ্ঘ 500 বছৰীয়া এই আন্দোলনৰ আজি অন্ত পৰিলে, আৰু কালি যিটো ৰাম মন্দিৰৰ যিটো প্ৰাণ প্ৰতিষ্ঠা হ'ব, সেইটো মই ভাবোঁ যে সেইটো আমাৰ হিন্দু ৰাষ্ট্ৰৰ ৰাম ৰাজ্যৰ প্ৰথম সোপান হ'ব। এইটো প্ৰথম সোপান যিটো, সেইটো আমি কালি আমি পাম। আমি ঘৰত আমি ঈশান দিওঁ। কালি আমি ভাবিছোঁ যে এই ৰাম জন্মভূমিৰ যে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, সেইটো আমাৰ হিন্দুত্বৰ কাৰণে এটা মাইল ষ্টোন হৈ থাকিব। এবং আমি আজিৰ দিনত সেইটো ক'ব বিচাৰোঁ যে অযোধ্যা এক ঝাঁকী হে, কাশী মথুৰা আবি বাকী হে। জয় শ্ৰীৰাম, ভাৰত মাতা কি জয়। হয়, ধন্যবাদ জনাইছোঁ। আৰু মোৰ সৈতে প্ৰীতম কুণ্ডু ডাঙৰীয়া সংযুক্ত হৈছে ধুবুৰীৰ পৰা। প্ৰীতম কুণ্ডু ডাঙৰীয়া, আপোনাৰ অনুভৱ জানিব বিচাৰিছোঁ। সবকে জয় শ্ৰীৰাম। বিগত 500 বছৰীয়া যি ৰাম মন্দিৰ আন্দোলনৰ অহাকালি পৰিসমাপ্তি ঘটিব, আৰু আমাৰ বিজয় ধ্বজা, ৰামৰ যি বিজয় ধ্বজা আজি অহাকালি 22 জানুৱাৰী তাৰিখে প্ৰতিষ্ঠিত হ'ব, সেই উপলক্ষে সমূহ ভাৰতবাসী, সমূহ অসমবাসী তথা সবকে মোৰ আন্তৰিক শুভেচ্ছা। গতিকে আজি যি আমি এক আনন্দৰ মুহূৰ্ত, এই আনন্দ মুহূৰ্ত আমি সবে আজি এই আনন্দত সহভাগী হ'ব লাগে, আৰু গোটেই ভাৰতবৰ্ষ আজি অযোধ্যাময় হৈ পৰিছে। যিসকলে অযোধ্যালৈ যাব পৰা নাই, যিসকল ৰাম ভক্তই অযোধ্যালৈ যোৱাৰ আজি সুযোগ হোৱা নাই, সেইসকলে স্থানীয়ভাৱে যি নিজৰ নামঘৰ, স্থানীয় নামঘৰ, মন্দিৰ, ধৰ্মীয় স্থান ইত্যাদিত অযোধ্যা হিচাপে ভাবি লৈ তাত সবে একত্ৰিত হৈ, মহল্লাবাসী, চুবুৰীৰ সকলো মানুহ একেলগে হৈ তাত অযোধ্যা হিচাপে অনুভৱ কৰি তাত ৰাম সংকীৰ্তন কৰা, নাম গোৱা ইত্যাদি অনুষ্ঠান অনুষ্ঠিত হ'ব। গতিকে সবকে সেই উৎসৱত অংশগ্ৰহণ কৰি ঘৰে ঘৰে প্ৰদীপ জ্বলাই, চাকি জ্বলাই এই উৎসৱ পালন কৰিবৰ কাৰণে সবে প্ৰস্তুত হৈ আছে। এই আনন্দ ঘন মুহূৰ্তত আমি এটা কথাও স্মৰণ কৰিব লাগিব, বিগত 500 বছৰ জোৰা যি ৰাম মন্দিৰ পুনৰুদ্ধাৰৰ যি সংগ্ৰাম, যি আন্দোলন, সেই আন্দোলনত শ্বহীদ হোৱা যিসকল ব্যক্তি, আমাৰ পূৰ্বপুৰুষসকল যিসকল আন্দোলনৰ কাৰণে প্ৰাণ আহুতি দিছে ৰাম মন্দিৰ উদ্ধাৰৰ কাৰণে, সেইকেইসকলকো আমি যেতিয়া আমি অহাকালি সন্ধিয়া ঘৰে ঘৰে চাকি জ্বলাম,
তেতিয়া হেই অকল শহীদ অকলক আমি স্মরণ করিয়ে হেই চাকি বিলাক জ্বলাম বলি এনেকুৱা এটা মনত ভাব আনিব লাগিব। গতিকে সবকে এই আনন্দর পরিবেশত এই শহীদ অকলর প্রতি একটা শ্রদ্ধা নিবেদনের কারণে আহ্বান জানালো। আমার মোর মনত আছে যেতিয়া অযোধ্যা কর সেবা হয়েছিল, যেতিয়া কর সেবক সকলে অংশগ্রহণ করেছিল, কিমান তা কর সেবকর তেজাল যুবক রামলালার প্রতি উৎসর্গিত হই রাম মন্দির আন্দোলনের প্রতি সমর্পিত ভাবে একে অংশগ্রহণ করেছিল। তেতিয়া মোর কর সেবকর সময়ত একটা ঘরের দুজন ভাতৃদ্বয় এখেতকলক আমি অতি শ্রদ্ধারে সোঁৱৰিব লাগিব, রাম কুমার কোঠারী আর শরৎ কুমার কোঠারী, একটা ঘরের দুই ভাতৃ। তেতিয়ার শাসক মুলায়ম সিং যাদব উত্তর প্রদেশের মুলায়ম সিং যাদবে আর পুলিশের বাহিনীয়ে এখেতকলক গুলিয়াই হত্যায় করেছিল। গতিকে এই আনন্দর মুহূর্তত আমার যি এনেকুৱা শহীদ আছে রাম মন্দির আন্দোলনের কারণে এখেতকলর প্রতিও আমি অলপ স্মরণ করিম, আর অহাকালি লৈ আমার এগছি বন্তি প্রজ্বলন করে সকলে কাইলৈ সন্ধ্যা সময় নিজের ঘরের সম্মুখত কোঠারী ভাত ভাই ককাই দুইজন তেওঁলোক কোর আছিলে ক্ষমা করব মই তেখেতসকলৰ প্রধানী বুলি কলে তেওঁলোক ধুবুরীর আছিলে পশ্চিমবঙ্গর আছিলে। হয় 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 কিবা কইছে দাদা? তেখেত সকল যে দুজন আছিলে দুইজন অসমর আছিলে পশ্চিমবঙ্গর আছিলে? আমি আলোচনা করি, আমি আরো দীঘলীয়া সময় আলোচনা করে থাকিম, কিন্তু এই মুহূর্তে এটা সময় লৈছো।